ঐতিহ্যমণ্ডিত মনাই মেজিঘৰ এই ভোগদৈ নদীৰ স্থান ইয়াত আমি বিগত প্ৰায় ১৩টা বৰ্ষ ধৰি সাংগঠনিকভাৱে আমি ইয়াত গৰু বিহু উদযাপন কৰি আহিছোঁ যিহেতু আমাৰ বিহু অসমৰ জাতীয় উৎসৱ বিহু অসমৰ বাপতি সাহন বিহু অসমৰ প্ৰাণ আমি এই কথা লক্ষ্য কৰিছোঁ যে আজি তাৰিখত যিহেতু কৃষি ভিত্তিক যদিও বিহু আমি এটা উৎসৱ তথাপিতো আজি তাৰিখত গৰু গাইৰ সংখ্যা কমি গৈছে যান্ত্ৰিকতাৰ ধাম খুমীয়াত পৰি মানুহে ট্ৰেক্টৰ ব্যৱহাৰ কৰিবলৈ লৈছে কিন্তু আমি এই যি অঞ্চলটোৰে যিবিলাক যিকেইটা গৰু আছে এই গৰুকেইটাকে আমি সাংগঠনিকভাৱে এই নদীৰ কাষলৈ আনি আমি ঐতিহ্যৰ পৰম্পৰা ৰক্ষাত চেষ্টা ৰাখিছোঁ আমি আশা ৰাখিম যিহেতু আমি যিহেতু অসমীয়া জাতি জীয়াই থাকিবলৈ হ'লে আমি আমাৰ বিহু সংস্কৃতি জীয়াই ৰাখিব লাগিব এই গৰু বিহু জীয়াই ৰাখিব লাগিব সাত বিহু জীয়াই ৰাখিব লাগিব বহাগ মাহটোৱে আমাৰ এটা জাতীয় উৎসৱৰ প্ৰাণোৎসৱ উৎসৱ আমি সেয়েহে এই সুযোগতে আমি সকলোকে ধন্যবাদ জনাইছোঁ আৰু কৃতজ্ঞতা জনাইছোঁ যিহেতু আমাৰ এই অঞ্চলতে বিভিন্ন প্ৰান্তৰ মানুহ অসমৰ বাহিৰৰ বিভিন্ন প্ৰান্তৰ মানুহ আহি এই গৰু বিহু চাবলৈ আহে আমি গৰু বিহু আমি বিগত বৰ্ষতো বৃহদৰে অনাগত বৰ্ষবিলাকতো আমি যাতে ৰাইজৰ সহায় সহযোগিতাত উদযাপিত কৰি ৰাখিব পাৰোঁ সেই প্ৰচেষ্টা আমি অব্যাহত ৰাখিম আৰু এই সুযোগতে আপোনালোকৰ চেনেলৰ জৰিয়তে আমাৰ অসমবাসীৰ লগে লগে বিশ্ববাসী ৰাইজলৈ বিহু ওলগাৰ শুভেচ্ছা জনাইছোঁ ধন্যবাদ।